Oh, Lord,
আজি বহুত ভাল আৰু ভাল কথা ঈশ্বৰ গৌৰৱৰ কথা আজি আমি আমাৰ ঘৰ বিভিন্ন ঠাইত হ'লেও আৰু বিভিন্ন আমি জেগাত থাকিলেও আজি আমি ঈশ্বৰ গৌৰৱৰ কাৰণে এটা বিভিন্ন মন্দিৰত আমি ঈশ্বৰক ইমান নিয়োগ কৰা আমি বিভিন্ন মন্দিৰত আমি ঈশ্বৰৰ গৌৰৱ কৰিলেও আজি আমি একেলগে ঈশ্বৰৰ গৌৰৱ এই মেৰপানী এই গাঁৱত আমি আহিবলৈ পালোঁ এইটো ঈশ্বৰৰ গৌৰৱ আৰু আজি আমি বহুত আনন্দ আৰু খুচি আপোনালোকক লগ পালোঁ আৰু ঈশ্বৰতে আমি আপোনালোকক দেখি কিনে বহুত আনন্দত আনুৱে লাগিলোঁ মই এইটোৱে মোৰ আজি প্ৰভুৰ বাইকলৈ যোৱাৰ আগতে মোৰ কথাটো মানে আছামিজটো আমাৰ আছামিজটো লোৱাৰ আছামৰ আছামিজ চ' আপোনাৰ অসমৰ যিটো আছামিজ লগত খবৰটো নিমিলেই তাৰ কাৰণে মই আপোনালোকক বুজাবলৈ যদি ইমান বুজাবলৈ টান হয় তেনেহ'লে আপোনালোকে বুজিবলৈ চেষ্টা কৰিব